মই দৰথিয়ে সকলোকে নমস্কাৰ জনাইছো আৰু আজি আপোনালোকক নগাঁৱৰ এনে এখন ঠাইলৈ লৈ যাব বিচাৰিছো যিখন ঠাইৰ দৃশ্য দেখিলে আপোনালোকৰ মন প্ৰাণ জুৰ পৰি যাব। গতিকে বলকচোন ঠাইখনলৈ যাওঁ। নগাঁও জিলাৰ মাজমজিয়াৰ পৰা প্ৰায় 10 কিলোমিটাৰ দূৰত্বত জলাহ গাঁৱৰ সমীপত অৱস্থিত বিশাল মনোমোহা বিলখনেই হ'ল হাঁহিলা বিল। ইয়াত বিভিন্ন প্ৰজাতিৰ চৰাই, মাছ, বিভিন্ন সৰীসৃপ আদি দেখিবলৈ পোৱা যায়। বছৰৰ শেষৰ ফালে অৰ্থাৎ শীতৰ আগমনৰ লগে লগে বিভিন্ন দেশ বিদেশী পৰিভ্ৰমী পক্ষীৰ এই হাঁহিলা বিললৈ আগমন হয়। এই অতিথি পক্ষীবোৰৰ কলকলনিৰে বিলৰ চৌপাশ মুখৰিত হৈ থাকে। বিভিন্ন পৰিভ্ৰমী চৰাইৰে মুখৰিত হৈ থকা এই হাঁহিলা বিলখন বৰ্তমান একাংশ আত্মসহায়ক গোটৰ লগতে স্থানীয় লোকে চোৱা চিতা কৰি আছে। প্ৰায় শ শ বিঘাৰে আৱৰি থকা এই মনোৰম বিলখনলৈ বিভিন্ন দেশৰ পৰিভ্ৰমী চৰাইৰ লগতে বিলুপ্তপ্ৰায় কামচৰাই, কণামুচৰি আদিও দেখিবলৈ পোৱা যায়। এনে মনোমোহা দৃশ্য উপভোগ কৰিবলৈ বিভিন্ন ঠাইৰ পৰা মানুহ অহাৰ লগতে বছৰৰ শেষৰ ফালে এই বিলৰ পাৰত বনভোজ খাবলৈ মানুহ অহা দেখা যায়।